মই আজি দেখুৱাম এটি পথৰ উন্নয়নৰ নমুনা আৰু এই পথটি হৈছে বৰবাগানৰ পৰা পাণবাৰী হৈ খাৰুপেটীয়ালৈ যোৱা পথ আৰু এই পথৰ দুৰৱস্থা চাওক মোৰ কেমেৰা সহযোগে দেখুৱাইছে পথ নে পুখুৰী আপুনি ধৰিব নোৱাৰিব কিছু স্থানীয় যি ইয়াৰে পথাচাৰী আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কেনেকুৱা পথটো কেনেকুৱা হয় দাদা এই পথটো আমাৰ বহুদিনৰ এটা সমস্যা হৈ আছে আমাৰ লোকেল এম এল এ দুৰ্গা দাস বড়ো ডাঙৰীয়া আমাক আশা দি দি আমাক এনেকুৱা এটা অৱস্থাত ৰাখিছে আমি ৰাইজে চলিব পৰা নাই হে যিহেতুকে বিগত দুই তিনি বছৰ এইটো ৰাস্তাই ইমান ই হৈ আছে আমি বহুত প্ৰটেক্ট কৰিছোঁ কিন্তু আমাৰ লোকেল এম এল এ এম চি এল এ কোনো আওকাণ নকৰাকৈ আমাক খালী আশ্ৰয় দি থাকে দাদা ৰাস্তাটো ভাল নকৰে সেয়েহে আমি অসম চৰকাৰকো ইয়াকো নিন্দা জনাইছোঁ এনেকুৱা এটা ৰাস্তা আমাৰ বিশেষকৈ পূৱ কলাইগাঁও পূব কলাইগাঁৱত বিশেষকৈ আমাৰ মাইনৰিটি মানুহ মাইনৰিটি মানুহ হোৱাৰ কাৰণেই আমাৰ এই ৰাস্তাটো কোনো উন্নয়ন নকৰে এইটো এক প্ৰক্ৰিয়া এইটো এটা হিংসাৰ ভাৱ অসম চৰকাৰক মই আহ্বান জনাওঁ আমাৰ ফালে মাইনৰিটিৰ ফালে অলপ চাই আমাক ৰাস্তাটো সোনকালে ভাল কৰি দিয়ক অকল মাইনৰিটিয়ে এই পথেৰে অহা যোৱা নকৰে সকলো মানুহে কৰে সকলো মানুহে কৰে কিন্তু মাইনৰিটি এৰিয়া মাইনৰিটি এৰিয়াৰ কাৰণে কোনো ডেভলপ নাই জানিব বিচাৰিম যে বেটাৰী চালক আছে আহিব অলপ পথটো কেনেকুৱা কেনেকুৱা ৰাস্তাৰ অৱস্থা কেনেকুৱা অৱস্থা একদম বেয়া চলিব নোৱাৰি পিলপিলি লৈ আহোঁতে সদায় বেটাৰী গাড়ী চলাই সদায় বেটাৰী গাড়ী চলাওঁ কিন্তু ৰাস্তাৰ অৱস্থা একদম বেয়া একেবাৰে বেয়া গাড়ী কিমান দিনত বেয়া হয় গাড়ীটো ক'ব গ'লে এসপ্তাহৰ ভিতৰতে গাড়ী বেয়া এটা বেয়াৰিং বস্তু চেঞ্জ কৰিব লাগে আৰু এখন গাড়ী আছে কেনেকুৱা ৰাস্তাটো কেনেকুৱা দেখিছে ৰাস্তাটো অলপ বেয়াই অলপ নাই বেছি বেয়া বেছিয়ে বেয়া ক'ব গ'লে হয় গাড়ী চলোৱাৰ অসুবিধা নহয় অসুবিধা হয় অলপ অসুবিধা হয় কিয় ভাল নকৰে চৰকাৰে তেতিয়া তেওঁলোকে গম পাব প্ৰশাসনিক কি কৰে তেওঁলোকে বহুত গাড়ী সাজ বহুত গাড়ী সাজোৱা হয় আহে আপোনাৰ বজাৰবাৰীয়ে হ'লে আপোনাৰ এইফালে বহুত গাড়ী অহা যোৱা কৰে বজাৰৰ গাড়ীবিলাকৰ বজাৰৰ গাড়ী অহা যোৱা কৰে মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইটো হৈছে পথ বৰ বাগানৰ পৰা এই যোৱা পথ আৰু এই পথটোৰে কিমান বাহন অহা যোৱা কৰে মোৰ কেমেৰা সহযোগে দেখুৱাইছে এটা কথা ক'ব লাগিব যে এই পথটো এটা অতি ব্যস্ততাপূৰ্ণ পথ যিহেতু খাৰুপেটীয়ালৈ যোৱা পথ এই পথটি

এটা কথা ক'ব লাগিব যে এনেকৈ চলি আছে আৰু কিদৰে বাহনসমূহ আহি আছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে আৰু এয়ে হৈছে পথৰ দুৰৱস্থা এইদৰে আচলতে যাতায়াত কৰি আছে এইটো হৈছে বৰবাগানৰ পৰা যি কৰাগাঁও যোৱা যি পথ আৰু এই পথেৰেই এই যাত্ৰীসকল অহা যোৱা কৰি আছে আৰু কিছু পথাচাৰি আছে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম কি ক'ব উন্নয়ন কেনেকুৱা হৈছে আমাৰ এইটো যিটো এই বৰবাগানৰ পৰা যিটো বেছিমাৰীলৈকে যিটো ৰ'দ তো এনেকুৱা ৰাস্তা বেয়া হৈছে আজি চাইছে পাঁচ বছৰ হ'ল কোনো ধৰণৰ কাম কাজ হোৱা নাই তো এতিয়া আমি এনেকুৱা মানে মানে অহা যোৱা কৰি আছোঁ কোনো ধৰণৰ মানে প্ৰতিনিধি আহি ইয়াতে গুৰুত্ব দিয়া নাই বা দেখা নাই আজিলৈকে আমাৰ ৰাস্তাটো এনেকুৱা পৰি আছে ব্যস্ততা হয় ব্যস্ততা মানে এইটো বহুত মানে এইটো এইটো মেইন ৰোড কৰিবলৈ ভুল নাই একদম বেছি মাৰিপাওঁ কডুচকলৈকে বহুত মানুহ আপডাউন কৰে বহুত এইটো মেইন ৰোড কিয় কিয় ভাল নকৰে মানে ভাল মানে ইয়াতে বহুত এক্সিডেণ্ট হৈছে যোৱাকালি হৈছে মোৰ সন্মুখতে তো এক্সিডেণ্ট হৈয়ে আছে মাজে মাজে হৈয়ে আছে তো প্ৰতিনিধিবিলাক আহি মানে নাচাই আৰু এতিয়া কি ক'ম আৰু ক'ব লগা আৰু ইমান বছৰ ধৰি এনেকৈ বেয়া হৈ আছে সেইটো হ'ল মিনিমাম মেক্সিমাম তিনিবছৰ পাৰ হ'ল তিনিবছৰ পাৰ হয় তিনি বছৰ পাৰ হ'ল কিন্তু গুৰুত্ব নিৰ্বাচনৰ সময়ত আহে নিৰ্বাচনৰ সময়তো আহে ভোট চোট খুজি আহে কিন্তু ৰাস্তা ঘাটৰ কোনো গুৰুত্ব দিয়া নাই আজিলৈকে গুৰুত্ব দিয়া নাই হয় এটা কথা ক'ব লাগিব যে নিৰ্বাচনৰ সময়ত আহে এইটো এইটো পুখুৰী সদৃশ গাৰ হৈছে তাৰপিছতো কিন্তু যিসকল ইয়াৰে স্থানীয় যি বিধায়ক আছে সাংসদ আছে কোনোৱে গুৰুত্ব প্ৰদান নকৰে আৰু যাৰ ফলত তিনি বছৰ ধৰি পুখুৰী সদৃশ গাতেৰেই যাতায়াত কৰি আছে এই অঞ্চলবাসীৰ ৰাইজ আৰু এটা কথা ক'ব লাগিব যে বহু আবেদন নিবেদন কৰিছিলে ইয়াৰে যি স্থানীয় ৰাইজ আছে তেওঁলোকে আবেদন নিবেদন কৰিছিলে তেওঁলোকে কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে নিৰ্বাচনৰ সময়ত ভোট ভিক্ষা মাগে তাৰপিছত কিন্তু ৰাইজৰ ৰাইজৰ ফালে পিঠি দিয়ে যাৰ ফলত এইদৰেই যাতায়াত কৰিব লগা হৈছে এই এই অঞ্চলৰ ৰাইজে